নমস্কাৰ মাইন শ্ৰেণীৰ সমূহ দৰ্শকলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই মাধুৰীমা এটা ফেচবুক পষ্ট আৰু তাৰপিছতেই এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ৰাজনীতিত কৈ যে ঊৰ্ধত সমাজনীতি সেয়া প্ৰমাণ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজনীতি নেতা বুলিলেই নিৰ্বাচনৰ সময়ত মিছা প্ৰতিশ্ৰুতি প্ৰলোভনৰ ৰাজনীতিয়ে স্থান পায় কিন্তু শেহতীয়া ঘটনাই পুনৰ প্ৰমাণ কৰিছে ৰাজনীতিৰ জৰিয়তে যে সমাজনীতি প্ৰতিষ্ঠা কৰিব পাৰি শেহতীয়াভাৱে উগ্ৰপন্থীৰ আক্ৰমণত নিহত হোৱা বাক্সাৰ শ্বহীদ জোৱান সুমন স্বৰ্গীয়াৰীৰ বাসগৃহত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ পুত্ৰ বৰাট স্বৰ্গীয়াৰীক কোলাত লৈ চোৱা চিতাৰ দায়িত্ব গ্ৰহণ কৰে আৰু ইয়ে প্ৰমাণ কৰিছে ৰাজনীতিৰ ঊৰ্ধত সমাজনীতি প্ৰতিষ্ঠা কৰিছে তেওঁ সামাজিক মাধ্যমত লিখিছে আজি কিছু সময় শ্বহীদ পৰিয়ালটোৰ সৈতে অতিবাহিত কৰি বীৰগৰাকীৰ লগতে পৰিয়ালটোৰ এই সৰ্বোচ্চ ত্যাগক নমন জনালোঁ ৰাষ্ট্ৰক সুৰক্ষা প্ৰদান কৰি নিজৰ জীৱন উৎসৰ্গিত কৰা পৰিয়ালৰ কাষত থিয় দিয়াটো আমাৰ সকলোৰে সামূহিক দায়িত্ব মই শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ পুত্ৰ বৰাজ স্বৰ্গীয়াৰীৰ চোৱা চিতাৰ দায়িত্ব গ্ৰহণৰ সংকল্প গ্ৰহণ কৰিছোঁ এজন পিতৃহাৰা পুত্ৰৰ দায়িত্ব মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰাটো সঁচাকৈ প্ৰশংসনীয় লগতে শ্বহীদৰ পন্নী জুৰি স্বৰ্গীয়াৰীৰ হাতত তুলি দিলে পঞ্চাছ লাখ টকাৰ চেক লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নামত নিৰ্মাণ হ'ব ষ্টেডিয়াম আৰু পথ এতিয়াৰ বাতৰিৰ পৰা মই মাধুৰীমা বিদায় লৈছোঁ বিভিন্ন বা বাতৰিৰ বাবে চাই থাকিব মাইন চেনী ধন্যবাদ